এটা মানুহৰ গোটেইখিনি ধন সম্পত্তি কাগজ পাতি যি আছিল চব শ্ৰীবোধ হৈছিল লাগি পেলাই মানুহখিনি নিথৰুৱা আৰু অকণমান আশ্ৰয়হীন হৈ আছে। তেওঁলোকে খবৰ লোৱাৰ কাৰণে মই ৰাতি খবৰ পাইছোঁ, ৰাতিপুৱা আহিছোঁ চাবৰ কাৰণে আহিছোঁ আৰু মোৰ ফালৰ পৰা মই যিখিনি পাৰোঁ মই সহযোগিতা কৰিছোঁ আৰু এই সম্পৰ্কে আমি বিভিন্ন চৰ্চৰ পৰা কি ধৰণৰ সহায় কৰিব পৰা যায় মানুহৰ সেইখিনি ব্যৱস্থা ল'ম। কিমান ক্ষতি হৈছে অনুমান ঘৰ চৰ লৈ পেলাই কমাচকম 25 লাখ টকাৰ তলত কমা হৈ গৈছে, গাড়ী ঘৰ বাৰী চব চব। আৰু আপোনাৰ তৰফৰ কিবা সাহায্য? মই ব্যক্তিগত হিচাপে আপাতত মই 5,000 টকা দিছোঁ, 5খন কম্বল দিছোঁ আৰু সহায় কৰাৰ কাৰণে মই চেষ্টা কৰি আছোঁ।